1951 চনত 12% মানুহ মুছলমান নাছিলে, 24% মানুহ মুছলমান আছিলে। আৰু আজিৰ দিনটোত 40% মানুহ মুছলমান বা ইসলামধর্মী লোক বুলি যে কৈছে, সেই তথ্য অসমৰ মুখ্যমন্ত্রীয়ে কত পালে? কারণ 2011 চনৰ যিটো তথ্য আছিলে লোকপিয়ল, সেইটো লাস্ট লোকপিয়ল। শেষৰ লোকপিয়লত মাত্র এটাই তথ্য আছে যে অসমৰ মুছলমানৰ সংখ্যা ইতিমধ্যে 34% হৈছে, 34% হৈছে। গতিকে অসমৰ মুখ্যমন্ত্রীয়ে দুটাই মিছা কথা কৈছে। 1 নম্বৰ, 1951 চনত 12% মুছলমান বুলি কৈছে, সেইটো আধা কমাই দিছে। আর বর্তমান 40% মুসলমান বলে কৈছে, সেটার কোনো বাস্তব সত্য নাই, সত্যতা নাই। গতিকে এই দুইটা কথাই মিছা কথা, 1 নম্বর। 2 নম্বর বস্তুটো হল যে অসমৰ মুখ্যমন্ত্রীয়ে সমস্যাটো সমাধান কৰিবৰ কাৰণে, অর্থাৎ অসমৰ মুসলমান সকলে অসমৰ খিলঞ্জীয়া মানুহৰ ডাঙৰ সমস্যা সৃষ্টি কৰিছে বুলি যেটো কৈছে, সেই কথাটো সমাধান কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্রীয়ে বক্তব্য দাঙি ধৰা নাই। অসমৰ মুখ্যমন্ত্রীয়ে এই বক্তব্য দাঙি ধৰিছে সমস্যা জটিলৰ পৰা জটিলতৰ কৰিবৰ কাৰণে, অৰ্থাৎ খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্রীয়ে এই বক্তব্য দাঙি ধৰা নাই। কেৱল আৰু কেৱল ভোটৰ কাৰণেহে তেখেতে এই বক্তব্য দাঙি ধৰিছে। যদি খিলঞ্জীয়া মানুহৰ সুৰক্ষাৰ কাৰণে সঁচাকৈ বক্তব্য দাঙি ধৰিলেহেঁতেন, তেতিয়াহ'লে কি কৰিলেহেঁতেন? যদি সঁচাকৈ ইয়াত মুছলমানৰ সংখ্যাৰ কাৰণে খিলঞ্জীয়া মানুহৰ কিবা অসুবিধা হৈছে, যদি সঁচাকৈ তাৰ বাস্তৱ সত্য আছে, আৰু হয়তো আছেও, যদি আছে তেতিয়াহ'লে প্ৰথম কামটো কি কৰিব লাগিছিলে? 1 নম্বৰ কামটো কৰিব লাগিছিলে যে খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা ল'ব লাগিছিল। তাৰ কাৰণে অসম চুক্তিৰ 6 নম্বৰ দফাৰ কথা আছিলে। তাৰ কাৰণে আপোনালোকে সকলোৱে জানে যে অসমক সাংবিধানিক ৰক্ষা কবচ দিয়াৰ প্ৰশ্ন আছিলে, কিন্তু অসমক সাংবিধানিক ৰক্ষা কবচ দিবৰ কাৰণেতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। অসমৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰি অসমৰ মুখ্যমন্ত্ৰী আৰু উপ মুখ্যমন্ত্ৰীৰ পদটো যদি জনজাতিৰ কাৰণে সংৰক্ষণ কৰি দিলেহেঁতেন, তেতিয়াহ'লেতো খিলঞ্জীয়া মানুহৰ মানে সংখ্যালঘু মানুহৰ পৰা বা এনেকুৱা প্ৰব্ৰজিত মানুহৰ পৰাতো কোনো পধ্যে কোনো ধৰণৰ সংকট নাহিলেহেঁতেন, অসমৰ ৰাজনৈতিক অধিকাৰ তেওঁলোকে কাঢ়ি ল'ব নোৱাৰিলেহেঁতেন। বা যদি এই যে কৈছে যে যদি অসমৰ যি বিধানসভাৰ আসন, লোকসভাৰ আসন, তাৰ এটা নিৰ্দিষ্ট পৰিমাণৰ নিৰ্দিষ্ট শতাংশ যদি অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে সংৰক্ষণ কৰিলেহেঁতেন, তেতিয়াহ'লে অসম চুক্তি ৰূপায়ণ কৰি নিদিয়ে কিয়? অসম চুক্তিৰ 6 নম্বৰ দফা পূৰণ নকৰে কিয়? অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি দিয়া প্ৰতিবেদন তেওঁলোকে পেলাই ৰাখিছে কিয়? তাৰমানে অসম চৰকাৰে সমস্যাটোৰ সমাধান কৰিবৰ কাৰণে খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰাৰ অৰ্থত তেওঁ অসমৰ মুখ্যমন্ত্ৰী উদ্বিগ্ন নহয়। অসমৰ মুখ্যমন্ত্ৰী উদ্বিগ্ন যে বিজেপিয়ে ভোট পাব নে নাপাব। হিন্দু মুছলমানৰ ৰাজনীতি কৰিলেহে বিজেপিয়ে যিটো ভোট পাব, হিন্দুৰ পৰা ভোট ল'ব পাৰিব, গতিকে তেওঁ হিন্দু মুছলমানৰ এটা ৰাজনীতি কৰিছে। গতিকে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এনেকুৱা বিভাজনকামী, এনেকুৱা সংঘাতপূৰ্ণ, এনেকুৱা সমাজ অস্থিৰ কৰা 2 নম্বৰী ৰাজনীতিৰ পৰা আঁতৰি আহিবৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ।